বন্ধুসকল, আজি আপোনালোকলৈ আগবঢ়াইছোঁ মাধ্য, মধ্যমা আৰু বহুলকৰ বিষয়ে। প্ৰথমে আলোচনা কৰোঁ আহক মাধ্যৰ বিষয়ে। এটা প্ৰশ্ন লোৱা হওক, 5, 4, 3, 1, 2 মাধ্য নিৰ্ণয় কৰিব লাগে। মাধ্য মানে হৈছে গড় নিৰ্ণয়, অৰ্থাৎ এই যিকেইটা সংখ্যা দিয়া আছে সেই সংখ্যাকেইটাৰ যদি আমি গড় নিৰ্ণয় কৰোঁ সেইটোৱে হ'ব এই সংখ্যাকেইটাৰ মাধ্য। এতিয়া গড় নিৰ্ণয় কৰিবৰ বাবে সংখ্যাকেইটাক আমি কি কৰিম? প্ৰথমে যোগ কৰিম আৰু যোগ কৰি যিমানটা সংখ্যা আছে সেই সংখ্যাটোৰে হৰণ কৰিম। ইয়াত 5, 4, 3, 1, 2 মুঠতে 5টা সংখ্যা আছে, গতিকে 5ৰে হৰণ কৰিলোঁ। তাৰপিছত যোগ কৰিলোঁ, ওপৰত 15 পালোঁ আৰু তলত 5টো থাকি গ'ল। 15 5ৰে হৰণ যদি কৰোঁ 3। এই 3টোৱেই হৈছে আমাৰ প্ৰদত্ত সংখ্যাকেইটাৰ মাধ্য। গতিকে আপোনালোকে নিশ্চয় গম পালে সংখ্যা কিছুমানৰ আমি মাধ্য কেনেকৈ নিৰ্ণয় কৰিব পাৰোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা চালে আপোনালোকৰ কিবা খোকোজা থাকিলে দূৰ হ'ব নিশ্চয়। তেন্তে এই পিছৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম মধ্যমা কেনেকৈ নিৰ্ণয় কৰা হয়। ধন্যবাদ।